হেল্ল' ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহকচোন, মই আজি খাচী মাংস আপোনালোকক বনাই দেখুৱাম। আহকচোন, একদম খাবলৈ ভাল লগাকৈ বনাই মই খাচী মাংস দেখুৱাম। আহক, তাৰ বাবে মই কি কি লৈছোঁ আহকচোন মই দেখুৱাওঁ। আহক আমি পাকঘৰলৈ যাওঁ, আমি কেনেকৈ যোগাৰ কৰিছোঁ আমি তাকে দেখুৱাওঁ। এয়া চাওক, মই আধা কিলো খাচী মাংস লৈছোঁ আৰু তাৰ লগত কি কি লাগে মই দেখুৱাই আছোঁ। এয়া চাওক, আলু বাকলি গুচাই মই কাটি লৈছোঁ। এয়া ইলাচি, ডালচেনি আৰু লং, নহৰু আৰু আদা বটা লৈছোঁ, আৰু কেঁচা জলকীয়া আৰু ডাঙৰ পিঁয়াজ দুটা কাটি লৈছোঁ, আৰু এয়া তেজপাত লৈছোঁ, আৰু নিমখ হালধি লৈছোঁ। আপোনাৰ সোৱাদ অনুসৰি নিমখ হালধি দি দিব। আৰু এয়া মই ৰেড চিলি পাউডাৰ, জিৰা, ধনিয়া আৰু গৰম মছলা বটা লৈছোঁ, আৰু এয়া মিঠাতেল। এতিয়া চাওক, মই ইয়াত মাংসখিনিৰ লগত মই এতিয়া প্ৰথমতে এয়া চাওক, মই পিঁয়াজ মিলাই দিওঁ। এয়া পিঁয়াজ দুটা মিলাই দিছোঁ। তাৰপিছত মই এয়া আদা নহৰু পেষ্টটো দি দিওঁ। আদা নহৰু পেষ্টটো দি দিছোঁ। তাৰপিছত মই এয়া নিমখ হালধি জোখমতে লৈয়ে থৈছিলোঁ, নিমখ হালধি দি দিছোঁ। আৰু ইয়া জিৰা, ধনিয়া, গৰম মছলা আৰু ৰেড চিলি পাউডাৰ মই দি দিছোঁ। ইয়াতে মই অকণমান মিঠাতেল দি দিম। ইয়া অলপ মিঠাতেল দি দিছোঁ। এতিয়া গোটেইখিনি ভালকৈ সানি ল'ম। গোটেইখিনি ভালকৈ সানি ল'ম। এতিয়া এনেকৈ ভালকৈ সানি ল'ব। এয়া চাওক, মই ভালকৈ সানি ল'লোঁ। সানি পেলাই মই এতিয়া আধা ঘণ্টামান কাৰণে মই ৰাখি দিম। এয়া চাওক, প্ৰথমতে আমি আলুখিনি ভাজি লওঁ। এয়া কেৰাহীত তেল দি দিছোঁ। এয়া তেল গৰম হৈ গৈছে, মই এতিয়া আলুখিনি ভাজি লওঁ। প্ৰথমতে এতিয়া আলু দি দিছোঁ। এয়া মই নিমখ হালধি অলপ দি দিছোঁ। এনেকৈ আলুখিনি অলপ সময় আমি ভাজি ল'ম। এয়া আলু ভজাটো হৈ গৈছে, ইমানটো ৰঙচুৱা হোৱালৈকে আপুনি ভাজিব। এতিয়া আমি কাঢ়ি লওঁ আলুটো। আমি কাঢ়ি লওঁ আলুখিনি। কাঢ়ি লোৱাৰ পিছত আমি আৰু অলপ মিঠাতেল দি দিওঁ। তেলটো গৰম হ'বলৈ দিওঁ। আৰু চাওক, এয়া মাংসখিনিও ৰখা আধা ঘণ্টা হৈ গৈছে, এনেকুৱা হৈ গৈছে। আৰু এতিয়া
তেলখিনি গরম হলে আমি দি দিম। এতিয়া তেলটো গরম হয়ে গেছে, এতিয়া আমি লগে লগে তেজপাত দি দিওঁ। এইভাবে আমি পিঁয়াজ দি দিছোঁ। দুই মিনিটমান সময় পিঁয়াজখিনি এনেকৈ অকণমান ভাজি লওঁ। পিঁয়াজ ভজা হৈ গৈছে, আমি এতিয়া মাংসখিনি ঢালি দিওঁ গেছত। মই মাংসখিনি ঢালি দিছোঁ। ইয়াত আমি মিডিয়াম ফ্লেমত এনেকৈ ভাজি থাকিম। আপুনি লৰাই থাকিব, বস্তুটো যিমান লৰাই থাকিব আপোনাৰ সিমানেই ভাল হয়। মিডিয়াম ফ্লেমত আমি এতিয়া এনেকৈ ভাজি থাকোঁ 10 মিনিটমানৰ সময়ৰ কাৰণে। ইয়া চাওক, 10 মিনিটৰ পিছত মাংসখিনি এনেকুৱা হৈ গৈছে। খাচী মাংসটো এনেই অলপ বেছি ভাজিব লাগে। আৰু আমি 10 মিনিটমান এনেকৈ ভাজি থাকিম। ভাজি লোৱাৰ পিছত আমি প্ৰেচাৰ কুকাৰত দিম, কিয়নো খাচী মাংসটো খুব টান হয়। সেইকাৰণে প্ৰেচাৰত দি বনালে তেতিয়া খাবলৈ ভাল হয়, অলপ কোমল হৈ যায়। সেইকাৰণে আমি আৰু অলপ সময় এনেকৈ ভাজি লোৱাৰ পিছত প্ৰেচাৰ কুকাৰত দি ল'ম। এনেকৈ আৰু 10 মিনিট সময় থাকিবলৈ দিওঁ। আকৌ 10 মিনিটমানৰ পিছত চাওক কেনেকুৱা হৈছে। আপোনালোকে মন কৰিছেনে, মই ঢাকনি ব্যৱহাৰ কৰা নাই, মই এনেকৈ মুকলিকৈ ভাজিছোঁ। এতিয়া অথনি মাংসখিনি মঠাৰ সময়ত আদা নহৰু ব্যৱহাৰ কৰিছিলোঁ। এতিয়া মই ইয়াত মই অলপ আৰু আদা নহৰু থৈ দিছিলোঁ। মই এতিয়া আকৌ অকণমান আদা নহৰু দি দিম। ইয়াত মই আদা নহৰু আৰু অলপ দি দিছোঁ। এতিয়া লাইখন ভালকৈ অকণমান লৰাই দিওঁ। এনেকৈ আৰু 5 মিনিটমান সময় আকৌ থাকিবলৈ দিওঁ। এয়া চাওক, আকৌ 5 মিনিটৰ পিছত এনেকুৱা হৈ গৈছে। এতিয়া মই প্ৰেচাৰ কুকাৰত ঢালি দিম। আৰু আপুনি এনেকুৱা সময়তে যদি প্ৰেচাৰ কুকাৰত নিদিয়ে, তেতিয়াহ'লে আপুনি এইটো সময়তে কেঁচা জলকীয়াটো দি দিব। আৰু যদি আপুনি প্ৰেচাৰ কুকাৰত দিয়ে, তেতিয়াহ'লে আপুনি এইটো সময়ত কেঁচা জলকীয়া নিদিব। কাৰণ প্ৰেচাৰ কুকাৰত কেঁচা জলকীয়া দিলে পিছত বহুত জ্বলা হৈ যাব, আপুনি পিছত দিব। মই সেইকাৰণে এতিয়া কেঁচা জলকীয়াকেইটা পিছত দিম আৰু আলুটো পিছত দিম। ইয়াত মই এতিয়া প্ৰেচাৰ কুকাৰত ঢালি দিওঁ। এয়া মই প্ৰেচাৰ কুকাৰত মাংসখিনি দি দিওঁ। এয়া প্ৰেচাৰত মাংসখিনি দি ল'লোঁ আৰু অলপ গৰম পানীও দি দিছোঁ। আপুনি কিমান পানী দিব লাগে আপুনি এইটো জোখমতে ল'ব, হ'লেও বেছি পানী নিদিব প্ৰেচাৰ কুকাৰত। এতিয়া আমি হুইচেল মাৰি দিম। আৰু এয়া প্ৰেচাৰ কুকাৰত 4টা হুইচেললৈকে মাৰিলে আৰু এতিয়া মই অফ কৰি দিম আৰু ভাপটো খুলি দিম।
আপোনালোকে এটা কথা মন কৰিব, চাৰিটা হুইচেল মৰাৰ পিছত মই চুইচটো অফ কৰি দিলোঁ। দিয়াৰ পিছত মই ভাপটো নিজে নিজে যাবলৈকে থোৱা নাই, মই ভাপটো লগে লগে খুলি দিম। ভাপটো নিজে নিজে যাবলৈকে থ'লে আপোনাৰ সেইটো খেপখেপীয়া হ'ব, সেইকাৰণে আপুনি লগে লগে খুলি দিব। এতিয়া চাওক, এয়া ভাপটো লগে লগে খুলি দিলোঁ, এতিয়া চাওঁচোন কি হৈ আছে। এয়া চাওক, এতিয়া মই আকৌ এতিয়া কেৰাহীত দি দিম। এতিয়া চাওক, কেৰাহীত মই ঢালি দিলোঁ, এতিয়া লগে লগে মই আলু, ভাজি থোৱা আলুখিনি দি দিওঁ। প্ৰেচাৰ কুকাৰ দিয়াৰ কাৰণে মই আলুখিনি পিছত দিছোঁ, নহ'লে আলুখিনি ভাঙি মাংসৰ টেষ্টটো নাইকিয়া কৰি দিব। ইয়াতে মই এতিয়া কেঁচা জলকীয়া দি দিওঁ। ইয়াতে মই কেঁচা জলকীয়া দি দিছোঁ। এনেকৈ আমি উতলিবলৈ দিওঁ 10 মিনিটমান সময়। এতিয়া চাওক, খবৰ হৈ গৈছে আৰু, খবৰ হৈ গৈছে। এতিয়া লাষ্টত মই এয়া ইলাচি ডালচেনি অলপ দি দিছোঁ, থেতেলিয়াই ইলাচি ডালচেনি দি দিলোঁ। এতিয়া মই গেছটো অফ কৰি দিম আৰু বাউলত দি দিম। এয়া চাওক, মই বাউলটো উলিয়াই দিলোঁ। এয়া চাওক, গ্ৰেভিটো কিমান ধুনীয়া হৈছে। মই বহুতো কম মছলা ইউজ কৰিছোঁ, কম তেল ইউজ কৰিছোঁ। আপোনালোকে যদি মোৰ চেনেলটো চাই ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক। আৰু মই যেন আগলৈও এনেকুৱা ৰেচিপি আগবঢ়াই থাকিবলৈ আপোনালোকৰ অনুপ্ৰেৰণা পাওঁ, সেইবাবে আপোনালোকে প্লিজ মোক ছাবস্ক্ৰাইব কৰক। থেংক ইউ।